দেখিছোঁ যে আপুনি দুবাৰ আৰু আপোনাৰ সহধৰ্মিণী এবাৰ গহপুৰৰ বিধায়ক বিধায়িকা আছিলে, গতিকে এতিয়া এইকেইটা দিনো আপোনাক গহপুৰত খুব দেখিছোঁ, গতিকে পুনৰ আপুনি উত্তৰ পাৰ বা গহপুৰ উদ্ধাৰৰ কাৰণে যুঁজত নামিছে নেকি? নাই, মানে গহপুৰ উদ্ধাৰ বুলি নহয়, ডেফিনেটলি গহপুৰটো মোৰ জন্মভূমি বা তাত আমি আছিলোঁ, আমি মই নিজে বিধায়ক আছিলোঁ, সেইপিনৰ পৰা গহপুৰটো বিজেপিৰ দখলত আছে, উদ্ধাৰ কৰাটো ডেফিনেটলি মোৰ এটা দায়িত্ব, দলৰ এগৰাকী ব্যক্তি হিচাপে মোৰ এটা দায়িত্ব, ডেফিনেটলি সেইটো মোৰ এটা প্ৰাইম এজেণ্ডাত আছে, ছাবিছত যিকোনো প্ৰকাৰে আমি বিজেপিৰ পৰা গহপুৰ ছিটটো উদ্ধাৰ কৰিব লাগিব। ঠিক তাৰ লগতে গোটেই উত্তৰ অসমতো, কাৰণ মই জইন কৰোঁতে আমাক মোক জিতেন্দ্ৰ সিঙে এইটোৱেই ইনষ্ট্ৰাকশ্যন দিছে আৰু ৰাহুল গান্ধী ডাঙৰীয়াই মোলৈ যিখন চিঠি লিখিছে, চিঠিটো ৰাহুল গান্ধী ডাঙৰীয়াই এই কথাটোৱেই কৈছে যে গোটেই অসমতে দলৰ হৈ কাম কৰিব লাগে আৰু বিজেপিৰ যিবিলাক বিভাজনমুখী শক্তি, যিটো কমিউনেল ৰাজনীতি, এইটোৰ বিপৰীতে শক্তিশালীভাৱে যুঁজ দিব লাগে গোটেই ৰাজ্যতে। এনেধৰণে মোক এটা মানে ইনষ্ট্ৰাকশ্যনেই ক'ব পাৰে, আপুনি যিয়ে ক'ব পাৰে, গতিকে ময়ো সেই অৰ্থতেই আছোঁ। গতিকে উত্তৰ অসমেই কওক বা সমগ্ৰ অসমেই কওক, কংগ্ৰেছ দলটোৰ লগত একেলগে লাগি যাতে আমি কেনেকৈ বিজেপিক পৰাভূত কৰিব পাৰোঁ, আমাৰ সেইটোৱে হৈছে এজেণ্ডা আৰু সেইটোতে। আৰু তাৰ ভিতৰত এইটো কথা ঠিক, মই জইন কৰাৰ কিছুদিন আগৰ পৰা আৰু জইন কৰাৰ পিছত আজি মই কণ্টিনিউৱাছলি বিশেষকৈ গহপুৰত মই খুব বেছি মনোনিৱেশ কৰিছোঁ, এইটো কথা সঁচা। কাৰণ মই যোৱাৰ পিছত গহপুৰটো একেবাৰে চেদেলি ভেদেলি হৈ গৈছিলে, অৰ্গেনাইজেশ্যনটো একেবাৰে নোহোৱা হৈ গৈছিলে, আনকি এইবাৰ লোকসভা নিৰ্বাচনত প্ৰায় 50,000 ভোটৰ ব্যৱধানত মানে বিজেপি জিকিছে গহপুৰত, গতিকে এইটো খুব এটা বেয়া অৱস্থা। সেইকাৰণে মই কিছু কষ্ট কৰিব লগা হৈছে গহপুৰত। ঢেকিয়াজুলিৰ পৰা যদি আমি একেবাৰে জোনালীকৈ চাওঁ, এই নৰ্থ বেংক বা উত্তৰৰ যিটো পাৰ, এই অঞ্চলত ৰাজনৈতিক ভিত্তিটো বৰ্তমান সময়ত কংগ্ৰেছৰ কেনেকুৱা হৈ আছে? যদি আপুনি ইলেকশ্যনৰ ৰিজাল্টৰ পৰা চাই তেতিয়াহ'লে আপুনি ভাল বুলি ক'ব নোৱাৰে, কাৰণ প্ৰথম কথা আমাৰ এম এল এ এজনো নাই, ভৰত নৰহৰ বাহিৰে কংগ্ৰেছৰ এজনো এম এল এ নাই এইটো বেল্টত, এইটো এটা কথা ৰিজাল্টৰ পৰা 21ৰ ৰিজাল্ট। আৰু এইবাৰ যদি আপুনি লোকসভাও চাই, লোকসভাৰ ৰিজাল্টটো যদি চাই, জিকাটো বাৰু জিকিছে বিজেপি, ডেট ইজ অল ৰাইট, কিন্তু প্ৰত্যেকটো সমষ্টিতেই আমি পিছপৰি আছোঁ। আপুনি লখিমপুৰতো কওক বা আপুনি ইয়াতো কওক, মাত্ৰ আমি নাওবৈচা সমষ্টিটোত আমি আগবাঢ়ি আছোঁ, তাৰ বাহিৰে আটাইবিলাক সমষ্টিতেই আমি পিছপৰি আছোঁ। গতিকে সেইপিনৰ পৰা আপুনি অৰ্গেনাইজেশ্যনটো দুৰ্বল বুলিয়ে ক'ব লাগিব সেইফালৰ পৰা, কিন্তু আমি আশাবাদী খুব, আৰু যিটো সংকেত এতিয়া পাইছোঁ আমি ছাব্বিছত, কিন্তু এইটো নহয়, ছাব্বিছত অলৰেডি মানুহে, যদিও লোকসভাত মানুহে বিজেপিক দিছে, মানুহে ইচ্ছাকৃতভাৱে দিছে আৰু বাধ্যত পৰি দিছে, কিন্তু বিধানসভাত মানুহে এটা শুদ্ধ সিদ্ধান্ত ল'ব আৰু বিধানসভাত মানুহে বিজেপিক ভোট নিদিয়ে কংগ্ৰেছক দিব। দাদা, আপুনি যিহেতু অসমত মহাজোঁটটো সৃষ্টি কৰিছিলে আৰু বিগত নিৰ্বাচনত আমি দেখিছিলোঁ যে 51 ছিট পাইছিলে, গতিকে এ আই ইউ ডি এফৰ সেই সময়ৰ মিত্ৰতাটো এটা সঠিক সিদ্ধান্ত আছিল নে ভুল সিদ্ধান্ত আছিল আপোনাৰ? নাই, মানে দুটা কথা, কিছুমান ৰাজনীতিত কিছুমান কথা থাকে, কিছুমান কথা আপোনাৰ সময়ৰ লগত থাকে, আৰু কিছুমান সময়ৰ পৰিপ্ৰেক্ষিতত কিছুমান সিদ্ধান্ত শুদ্ধ হয়, আৰু কেতিয়াবা আপুনি সময়ৰ পৰিপ্ৰেক্ষিতত ৰাইজৰ জনমতলৈ চাই সেই সিদ্ধান্ত কেতিয়াবা আপুনি সলনি কৰিবলগীয়া হয়, কেতিয়াবা শুদ্ধ সিদ্ধান্তটো পৰৱৰ্তী কালত হয়তো সি ভুল হয়। আৰু দ্বিতীয়তে, আপুনি যদি এটা সিদ্ধান্ত লয়, সেই সিদ্ধান্তটো যদি ক্লিক কৰিলে তেতিয়া আপুনিতো সম্পূৰ্ণ বাহ বাহ পালে। এতিয়া আপুনি এ আই ইউ ডি এফৰ লগত যিটো আমি 21ত মহাজোঁট কৰিছিলোঁ, সেইটোত যদি চৰকাৰ হৈ গ'লহেঁতেন আমাৰ, তেতিয়াতো চবেই মোকে গামোচা পিন্ধালেহেঁতেন, মোকে ফুলৰ মালা দিলেহেঁতেন, কিন্তু কিবা কাৰণত চৰকাৰ নহ'ল কাৰণে আল্টিমেটলি পৰৱৰ্তী কালত গোটেই ব্লেমটো মোলৈ আহিছে। কিন্তু মই আজিও কওঁ এই কথাটো যে সেইটো সময়ৰ কাৰণে সেইটো সিদ্ধান্ত আমাৰ শুদ্ধ আছিল, কাৰণ আমি ক্লিক কৰিছিলে, আমাৰ আমি 51খনলৈকে আমি গৈছিলোঁ আৰু 13খন বাকী আছিলে। সেই 13খনো যদি আপুনি চাই, আমাৰ কংগ্ৰেছৰ নিজা কেণ্ডিডেট
আপোনাৰ প্ৰায় 15টা সিটত খুব কম কম ভোটত হাৰিছে, 8ৰ পৰা মেক্সিমাম 9000ৰ পৰা একেবাৰে 1500-1600 ভোটৰ ব্যৱধানলৈকে 200 ভোটৰ ব্যৱধানলৈকে, ব্ৰহ্মপুত্ৰটো 200 ভোটত, গতিকে 200 ভোটৰ ব্যৱধানলৈকে আমাৰ হাৰিছে। গতিকে সেইকেইটা যদি জিকি গ'লহেঁতেন তেতিয়াতো চৰকাৰ আমাৰ হয়, গতিকে সেইটো এটা কথা। আৰু তেতিয়া আমি আজমলক এইকাৰণেই লৈছিলোঁ, তেতিয়া আজমলৰ কেৰেক্টাৰ বা AIUDFৰ কেৰেক্টাৰ তেতিয়া আজিৰ দৰে প্ৰ বিজেপি নাছিলে। তেতিয়া তেওঁলোক সচৰাৰ্থত ধৰ্মনিৰপেক্ষ আছিল বুলি ক'ব পাৰি, আৰু তেওঁলোকে বিজেপিৰ বিৰুদ্ধে তেতিয়া শক্তিশালীভাৱে থিয় দিছিলে। কিন্তু যেতিয়া আমাৰ নিৰ্বাচন হৈ গ'ল 21ত, যিহেতু আমাৰ মিত্ৰজোঁটৰ চৰকাৰ নহ'লে, মহাজোঁটৰ চৰকাৰ নহ'ল, বিজেপিৰ চৰকাৰ হ'ল, হোৱাৰ লগে লগেই আজমলে পাল্টা মাৰিলে, AIUDFএ পাল্টা মাৰিলে, আৰু পাল্টা মাৰি তেওঁলোকে প্ৰ বিজেপি ষ্টেণ্ড ল'লে। গতিকে আজিৰ তাৰিখত আজমলৰ লগত কোনো জোট কৰাৰ কোনো অৰ্থ নাইকিয়া। কিন্তু সেইটো সময়ত যিহেতু তেওঁৰ কণ্ডাক্টটো প্ৰ বিজেপি নাছিল, আৰু সেইকাৰণে আমি তেওঁক লৈছিলোঁ। আজিৰ দিনত কেনেকুৱা দেখিছে, 26ত কংগ্ৰেছৰ নেতৃত্বত বিৰোধী ঐক্যমঞ্চ চৰকাৰ হ'বনে অসমত? কথাটো হৈছে কি, যথেষ্ট সম্ভাৱনা আছে, সম্ভাৱনা আছে মানে এইটো অলৰেডি মানুহে মাইণ্ড মেক আপ কৰিছে। আৰু আপুনি গোটেই ভাৰতবৰ্ষতে যদি ট্ৰেণ্ডটো চায়, এতিয়া আপুনি চাব হাৰিয়ানাৰ ৰিজাল্ট চাব, আপুনি জম্মু কাশ্মীৰৰ ৰিজাল্ট চাব এই বাই ইলেকশ্যনত, গতিকে তাত দেখিব আপুনি মানুহে কংগ্ৰেছক বিচাৰিছে। আৰু যোৱাবাৰ লোকসভাটো যদি আপুনি চায় তেতিয়া আপুনি দেখিব ট্ৰেণ্ডটো, যদিও বিজেপি জিকিছে কিন্তু ভোটিং বিহেভিয়াৰ, ভোটিং ট্ৰেণ্ডটো, কিন্তু মানুহে মেণ্ডেটটো কিন্তু বিজেপিক শক্তিশালী মেণ্ডেট নিদিলে, ফ্ৰেকচাৰ্ড মেণ্ডেট দিলে, বিজেপিক পূৰ্ণ বহুমত নাই দিয়া। আপুনি জানে বিজেপিয়ে নিজাববীয়ে 400 পাম বুলি তেওঁলোকে ক্লেইম কৰাৰ পিছত তেওঁলোকে মাত্ৰ 244ত সীমাবদ্ধ থাকিব লগা হ'ল, আৰু সেইটোও পূৰ্ণ বহুমত নহয়, 272লৈ বহুত কম। গতিকে ইয়াৰ পৰা বুজা যায় যে মানুহে অলৰেডি ষ্টাৰ্ট কৰিছে এই থিংক, গতিকে সেইটো মানে আপোনাৰ 24ত ষ্টাৰ্ট হৈছে মানুহৰ থিংকিংটো, আৰু ই গৈ মেটেৰিয়েলাইজ হ'ব অসমৰ বেলিকা, 26ত গৈ ই মেটেৰিয়েলাইজ হ'ব অসমতো। আমি 26ৰ কাৰণে আমি এতিয়া যিমান দেখিছোঁ যে মানুহে এপাৰেণ্টলি মানুহে বিজেপিক ভোট দিছে বা মানুহে ভাবি আছে বিজেপিৰ খুব ভাল অৱস্থা, 11টা ছিট জিকিছে, কিন্তু সেইটো নহয়, ভিতৰত সেইটো নহয়। ভিতৰত এইটো মানুহে এইবাৰ এইটো ভাবিছে যে চৰকাৰখন যিহেতু 26লৈকে থাকিব, হিমন্ত বিশ্বৰ চৰকাৰখন, গতিকে আমি আৰু এই লোকসভাৰ পিছত আৰু আঢ়ৈ বছৰ চৰকাৰ থাকিব, গতিকে আমি এতিয়াই চৰকাৰখনৰ লগত আমি শত্ৰুতা নকৰোঁ, এই চৰকাৰখনকে আমি দিওঁ, এইকাৰণে দিওঁ যাতে ডেভেলপমেণ্টটোৰ ধাৰাবাহিকতাটো থাকক, যিখিনি আমি পাই আছোঁ বা আঁচনিবিলাক আমি পাই আছোঁ, এই আঁচনিবিলাক আমাৰ কৰ্তন নহওক, বা আৰু হয়তো নতুন আঁচনি পাম বা নতুন কিবা সা সুবিধা পাম, এনেকুৱা ধৰণৰ আশাত মানুহে ভোট দিছে। কিন্তু 26ত মানুহে জানে যে আৰু বিজেপি আহিব নোৱাৰে, আৰু বিজেপিক দিয়াৰ প্ৰশ্ন নাহে, আৰু মানুহে অলৰেডি কৈছে যে আমি 10 বছৰ দিলোঁ, আমি বিজেপিক অসমত 10 বছৰ দিলোঁ, ইট ইজ এনাফ, গতিকে আৰু তেওঁলোকক দিয়াত অসমৰ ৰাইজ আৰু পক্ষপাতি নহয়। আৰম্ভণিতে এটা কথা সুধিব থাকি গ'ল যে গহপুৰ যিহেতু আপুনি লাগি আছে, আকৌ আপুনি 26ৰ ক্ষেত্ৰত আপুনি টিকট বিচাৰিব নে বেলেগক প্ৰত্যক্ষ কৰিব? নাই, সেইটো সেই কথাটো মই এতিয়ালৈকে মই সিদ্ধান্ত লোৱা নাই, আৰু মই এতিয়ালৈকে ভবাও নাই। মই এই কথাটো আপোনাৰ উপৰিও মোক বহুতবিলাক টিভি ইণ্টাৰভিউত মোক বহুতে সুধিছে, মই একেটাই কথা কৈছোঁ যে মই মোৰ এজেণ্ডাটো হৈছে, মই তৃণমূলৰ পৰা অহাৰে এজেণ্ডাটো হৈছে যে তৃণমূলত থাকি মই বিজেপিক পৰাভূত কৰিব নোৱাৰোঁ, গতিকে বিজেপিক পৰাভূত কৰিব নোৱাৰোঁ কাৰণেই মই আকৌ কংগ্ৰেছলৈ ঘূৰি আহিছোঁ, যে কংগ্ৰেছৰ প্লেটফৰ্মত থাকিয়ে বিজেপিক পৰাভূত কৰিব পৰা হ'ব। গতিকে মোৰ লক্ষ্যটো হৈছে যে বিজেপিক আমি গোটেই কংগ্ৰেছে কেনেকৈ আমি বিজেপিক পৰাভূত কৰিব পাৰোঁ, মই নিজে MLA হোৱাৰ কথাটো মই ভবা নাইকিয়া, চৰকাৰখন অনাৰ কথাহে মই ভাবি আছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।